ঠিকাদাৰৰ গাফিলতিৰ বাবে বিগত আঠ বছৰ ধৰি সম্পূৰ্ণ নহল যোৰহাট আৰু শিৱসাগৰৰ মাজেৰে যোৱা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম। শেহতীয়াকৈ দুয়োখন জিলাতে নতুন ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছে। ৰাষ্ট্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ৰ পৰা এই প্ৰকল্পৰ দায়িত্ব প্ৰদান কৰা মহাপ্ৰবন্ধক দেৱেন্দ্ৰ কুমাৰ নেতৃত্বত দিনে নিশাই চলিছে ৰাষ্ট্ৰীয় ঘাইপথছোৱা নিৰ্মাণৰ কাম। পূৰ্বে মাটি অধিগ্ৰহণকে ধৰি বিভিন্ন কাৰণত অতি লেহেমীয়া গতিৰে চলা এই পথছোৱাৰ প্ৰায় 50% চাৰিলেন নিৰ্মাণৰ কাম বৰ্তমান সম্পূৰ্ণ হৈছে। जोरहाट झांझी के लिए दिसंबर तक और झांझी डेमो के लिए चूंकि हमारा नया कॉन्ट्रैक्टर नेक्स्ट मंथ आएंगे उसको भी सिमिलर लाइन पे हमने चार पैकेजेस में बांटा हुआ है जुलाई से, तो जुलाई से वन ईयर में हमारा वो भी टारगेट है। तो नेक्स्ट वन ईयर के लिए वी वांट कोऑपरेशन फ्रॉम द पब्लिक, एक साल में कंप्लीट होने के लिए हमें जनता का कोऑपरेशन चाहिए, पर्टिकुलर इन द मानसून पीरियड, क्योंकि मानसून कंटिन्यूस रेन होने की वजह से पानी जगह जगह लगता है। Although we try to clear it and maintain the road in pothole free condition, but I highly solicit the public cooperation for coming one year. যোৰহাট আৰু শিৱসাগৰ জিলাত অসম্পূৰ্ণ পথছোৱা ক্ষিপ্ৰতাৰে নিৰ্মাণ কৰি তুলিবলৈ চাৰি ভাগত বিভক্ত কৰি কেইবাটাও ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব প্ৰদান কৰা হৈছে। আনহাতে বাৰিষা উজনি অসমত পথ নিৰ্মাণ কৰিবলৈ বালিৰ নাটনি হোৱাৰ বাবে শেহতীয়াকৈ এক নতুন কৌশল বিচাৰি উলিয়াইছে NHIDCLৰ অভিযন্তাসকলে। শিলৰ গুৰি আৰু সৰু সৰু শিলৰ মিশ্ৰণ তৈয়াৰ কৰি ইয়াৰ দ্বাৰা বাৰিষাৰ সময়ছোৱাতো পথৰ নিৰ্মাণ অব্যাহত ৰাখিব পৰা যাব। এই নতুন কৌশলে এই পথছোৱা নিৰ্মাণত নতুন গতি প্ৰদান কৰাৰ লগতে যোৰহাটত এই বছৰ ডিচেম্বৰত আৰু শিৱসাগৰত 2025 চনৰ জুলাইৰ ভিতৰত পথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি জানিবলৈ দিয়ে শীৰ্ষ বিষয়াগৰাকীয়ে। जहाँ तक बात कम्प्लीशन का है, कम्प्लीशन दिसंबर में ये जरूर होगा और हमारा जो प्रोग्रेस है वो उसी हिसाब से चल रहा है। बारिश का तीन महीना जो अभी है उसमें हमने इंटरनल टारगेट किया है कि 4 से 5 व्हीकल अंडरपासेस के ऊपर हम ट्रैफिक रन करेंगे और उसके बाद में आगे आने वाले 3 महीने सेप्टेम्बर ऑनवर्ड्स टिल दिसंबर उसमें जो 4 VUP आपके बचे हैं वो हम रन करेंगे और उसके हिसाब से ही हम वर्क प्रोग्राम जो है बनाया है हमने और उसके हिसाब से हमने मटेरियल का भी अरेंजमेंट करके रखा हुआ है। तो बाई दिसंबर दिस रोड विल बिकम। বৰ্তমান বাৰিষা কালত বৰষুণৰ সময়ছোৱাত নিৰ্মাণৰ কাম চলি থকা ৰাষ্ট্ৰীয় ঘাইপথছোৱাতেই পথৰ অৱস্থা দুৰ্গম হৈ পৰাৰ বাবে এই ক্ষেত্ৰত জনসাধাৰণৰ সহযোগিতা বিচাৰিছে NHIDCL কৰ্তৃপক্ষই। পূৰ্বৰ ভুলসমূহ সংশোধন কৰি শীঘ্ৰে এই ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ কাম সম্পূৰ্ণ কৰি তুলিবলৈ শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰে সকলো পদক্ষেপ গ্ৰহণ কৰিছে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News at the Home Northeast.